আপুনি জি গুণ পাইছে মই বনোৱা বস্তুৰে গুণ পাইছে। তুমি কলে হ'ব নেকি? হেয়া ন ছোৱালীয়েহে বনাইছে। হয়নে? সুধকচোন সিহঁতে কি বনাইছে। তাৰমানে মই নম্ৰু, কোনে জানে মৃত্যুৰ কথা কোনোবাই কব পাৰে জানো? মা কসম, আপুনি যোন কৈছিলে মই মৰিম বুলি? বহুত দিনৰ মূৰত তেলাল মাংস খালো দেই। আৰু অলপ দিম নি? নালাগে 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 নালাগে। ঐ, দহ টকামানৰ খালো নেকি? এই মাংসৰ কিলো এতিয়া 50-60 টকামান হ'ল নেকি? এই কি কথা কোৱাহে, 400 টকা পুৱা পুৰি আধা কিলো মাংস আনিছো। কি আধা কিলো মানে? ৰ, হিচাপ এটা কৰি চাওঁ। 200 টকা। তাৰমানে মোৰ পেটত 200 টকা সোমাল? হে প্ৰভু, এই 200 টকাৰ মাংস মোৰ পেটটোৱে হজম কৰিব পাৰিব নে নাই বাৰু? তাকেইতো বিচাৰিছো। মানে কি আৰু, খাব লাগে। এ নাই নাই নাই, 10 দিন মানলৈ মই একো নাখাওঁ দেই। মই এনেকে খাই থাকিলেতো অভ্যাসেই বেয়া হৈ যাব। এই ঔষধকেইটাতো চেলেক এটা মাৰিব লাগিছিল। ঔষধ? হেতেই ঔষধ খাই নি। ঔষধ খাই কোনজননো ভাল হৈছে? কিমান ঔষধ ভেজাল ওলাইছে। ভালদৰে খাব লাগে আৰু ভালদৰে শুব লাগে। চাওঁ, তুমি শুই দিয়া, মই ধুনীয়াকৈ মালিচ কৰি দিম নহয়। ঠিকেই কৈছ, ইমানবোৰ খাই পইচা নষ্ট কৰিব নোৱাৰি। দে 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 দে, ভৰিকেইটাকে মালিচ কৰি দে তই। দে দে, এই এইটো এইটো ভৰি দে। কথা এটা সুধিব লগা আছিল। ডক্টৰে কি ক'লেনো? মানে আৰু কেইদিনমান থাকিব লাগিব? জানো, খুলি নকয় নহয়। এবাৰ কয় ভাল, এবাৰ কয় বেয়া। ৰিপৰ্টবোৰ ভাল বুলিও কয় দেখোন, আকৌ পৰীক্ষা কৰিবলৈ দিয়ে। আকৌ এটা ৰিপৰ্ট এবাৰ আহিলেহে বোলে ক'ব। বুইছ, জোকে একেবাৰে তেজ সোহা দি শুহিছে অ'। কি পইচা অ'? বুকুখন একেবাৰে হম হমাই গৈছে অ'। এইবোৰনো আৰু কিয় কৰি থাকিব লাগে? অযথা পইচাবিলাক খৰচ। ভালকে শুব লাগে আৰু ভালকে খাব লাগে। আৰু মই ভালদৰে শোৱাৰ ব্যৱস্থা কৰি দিছো নহয়। অ' খোৱা, তোমাক কিন্তু কিবা এটা হ'লে গোটেই সম্পত্তি মোৰ নামত লিখি দিবা। হ'ব দে, তোকেই দিম, তই চিন্তা কৰিব নালাগে। কিন্তু এটা কথা, মই জীয়াই থাকোঁতে তোক মই এটকাও নিদিওঁ কিন্তু। জানো, সেইকাৰণে এইবিলাক কৰি আছো। তই মুখৰ ভিতৰতে কি ভূৰ ভূৰাই আছ, মই একো ধৰিবই পৰা নাই নহয়। নাই নাই, এনে কৈছো আৰু। ভগৱান, তুমি যি কৰা সোনকালে কৰা, গোটেইখিনি তোমাৰ ওপৰতে ভৰসা। ঠিকেই কৈছ কৃষ্ণ প্ৰভু। দে ভৰিকেইটা ভালকে পিটিকি দে। দে কলিতা, কলিতা কোনবা ফালে যায়? ভাওনা কৰিব যাওঁ। মা কচম, এখিনি সময়ত ডিউটিক নাযায়, ক'ত যাম? বাপৰে, মূৰত জুই উঠি আছে দেখোন। এই কালি মৰাৰ পৰা বাচিলে? এই নকোদক, এই দুদিনমান তামাম ভৰি আছে হে। বাপ্পো, বুকখন মোৰ এতিয়াও ধমধমাই আছে। অৱশ্যে দুখটো মোৰে দক, এই কাকুতিটা মৰা বুলি মোৰ তোৰ চবৰে উৎকৌ ৰং চাইছোঁ। অ' গলিলা, কাকুতি মৰা কথাটো সঁচাও হ'ব পাৰে, বুজিছে? কালি অপাৰেশ্যন কৰাৰ সময়ত হস্পিটেলত ময়ো আছিলোঁ। অপাৰেশ্যনটো কৰা দেখি মোৰ হাতবোৰ একেবাৰে চেঁচা হৈ গ'ল। কি অপাৰেশ্যন আপুনি নিজে চাইছি? আরে মই কেওঁত হয়, ডাক্তৰ মই চিধাই কৈ দিলোঁ, বোলো আপোনালোকৰ ওপৰত মোৰ বিশ্বাস নাই। অপাৰেশ্যন কৰি থাকোঁতে যদি কাকতি কেনেবাকে টোপনি যায়, সেইকাৰণে মই ওচৰত থাকি চাই থাকিব লাগিব। তাৰপিছত কি আৰু, কাকতিৰ পেটটো পকা কঁঠাল ফলা দি মস্ত চুৰি এখন লৈ ফালি পেলাম। তাৰপিছত পেটৰ পৰা পেটু, নাড়ী, ভুৰু এইবিলাক উলিয়াই বেলেগে থলে। লিভাৰ, কিডনি এইবিলাক বেলেগে ঠাইত থলে। আচল বস্তুটো উলিয়াই পেলাই দি জেগাই জেগাই বস্তুবোৰ লগাই মস্ত বেজী এটা লৈ কাঠা চিলোৱা দি চিলাই পেলালো মোৰ চকুৰ সন্মুখত। অ কিয়তা, মানুহ এনকি অপাৰেশ্যন কৰে? কৰে, মই নিজে চাই আছোঁ। অ কলিতা, কাকুতি যে হস্পিটেলখনত কিমান দিন থাকিব লাগিব পাত্তাই নাই, বুজিছেনে? হে তেৰি, এই কথাটো শুনি মোৰ বিৰাট ভয় লাগিছে।
মোরও যদি হেনকি কিনা একটা অপারেশন করবলগা হয় মানে দুখন মরি থাকিম হে তাকে এইটু কাকতির কথা সচাও হব পারে সে কালি খবর এটাও ল নহল মোর আজি পাল্লি ডিউটির পাই পাকাটা মারবা লাগবো আজি নললেও কালি হলেও যাবা লাগবো কথাটো শুনি বিরাট বয়া লাগছে হে মানুষটোর কে আনা হলে তেরি কি বেয়া হল এ মনটো বিরাট বয়া লাগিল না আজি ডিউটি করলে বেয়া লাগি থাকব আহ দক উপায়তো নাই যক যক ময়ো কাকুতি ঘৰৰ পৰা এবাৰ আহিব লাগিব এইখিনি সময়ত মিসেস কাকুতির কাষত থকাটো বিরাট প্রয়োজন অকমান সান্তনা দিব পাৰিম এই পয়সাটো কাইলে দিম দেই আচ্ছা ঠিকঠাক চলি আছে তো ভালকে করব লাগিব রে এই কাম ঘরের বহুত দায়িত্ব আছে গোটে ঘর নতুন করে দেখাম দেউতা দায়িত্ব লৈছো তো আরে এনেকুয়া ঘর আজিকালি গুয়াহাটিত নাই হয় না কক দাদা হ্যাঁ পাইছে গুয়াহাটি করবা এনেকুয়া ঘরে নাই কতো কিন্তু আমি রাখিছো এইবোৰ সংরক্ষণ করে দেউতা আর মোর এইবোৰ যুটিয়া প্রচেষ্টা আর মানে বুঝছে না করক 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 আপনি কামত লাও কামত লাও কথা নহয় নহলে মোরে পয়সা লস তো আচ্ছা একটা সেলফি মারি লম ভাই মেকিং ওন হাউস বুলি ফেসবুকত দি দিম ঠিক আছে ওকে কামত লাগি থাকক দেই দাদা অলপ চাহ পানি হওয়া হলে ভাল আছিল চাহ খাব হব দিয়ক অলপ আগতে দিছিলোচোন দিম দিয়ক চাহ দিম চাহ দিম হব কাম খালি ভাল হব লাগে বুঝছে নাই মেইনলি গোটেইখিনি টাইট হব লাগিব কাম আমি একদম বেয়া নহয় বুলি গ্যারান্টি দিছো গ্যারান্টি দিছে বেয়া নহয় ভালকে বনাও খালি হব হব করক করক ভালকে করক ভালদরে গড়ি আছো একচুয়ালি এই ঘরটো কেলে বনাইছো জানে কিয় বা মানে ভাল হৈ থকাটো আমি বিচাৰো দেউতাৰ গাটো বেয়া আহি যাতে এই পৰিবেশটো যদি মই কৰি থোৱা বুলি গম পায় তে মনটোত খুব আনন্দ পাব তাৰ মানে দেউতা মায়ে পিয়া হৈ এই ঘৰটোত প্ৰথম সোমাইছিল আৰু ককায়ে বনাই দিছিল এইটো সেই কাৰণে হে এখিনি কৰিছো মোৰটো মন মই বিয়া পাতি প্ৰথমে ইয়াতে সোমাম ভাল চিন্তা কৰিছে কিন্তু মই গা ধুই আহি আছো ৰ'ব এইকেইদিন যে তাত কাম কৰি কৰি হাতবোৰ একদম বেয়া হৈ গৈছে দেই এইবাৰ যে মায়ে মোক জোৰ কৰি পঠিয়ালেও মই নাযাওঁ ভালকৈ শুবলৈও নাপাওঁ আইঅ' অভন্তি এ বেয়া পাইছোঁ দে তোক কিয় কাম কৰি থাকোঁতে অথনি কৈছোঁ যে চাহ একাপ দে মই গা ধুই আহি পালোহি তই চাহ একাপ নবনালি বাহিৰত কাম কৰি থকা মানুহকেইজনক দিবিনে মই চাহ তাপা কিব নোৱাৰো দেই তই যা নিজে দেগৈ যা ঐ ককাৰ তই কাম কৰি তৎ পোৱা নাই তই চাহ একাপ বাকী খোৱাব নোৱাৰ নেকি এটা ঘৰ বনাই আছো জাননে হ'ব দে তই নিজে বনোৱা নাই নহয় এনেকুৱাখন কৰিছে যেন তেওঁহে ঘৰটো বনাইছে তাৰ মানে তই নিদিয় মই নোৱাৰো বুলি কৈছো নহয় মোক অলপ ৰেষ্ট কৰিবলৈ দে সেইখন ঘৰত কাম কৰি কৰি এনেই ভাগৰ লাগি আহিছে আৰু মই যদি নাহিলোহেঁতেন তেতিয়াতো তয়ে দিব লাগিলেহেঁতেন তেতিয়া কথা বেলেগ আছিলে এতিয়া লোকৰ ঘৰত কাম কৰা ছোৱালীজনী পাইছো যেতিয়া কি কলি তই লোকৰ মানে তোৰ শহুৰৰ ঘৰখনৰ কথা কৈছো আৰু তই তাততো কাম কৰই ন নে বিয়া হোৱাৰ পিছত ঘৰখনৰ দায়িত্ব একো নোহোৱাই হৈ গ'ল তোৰ হ'ব তই মোক দায়িত্বৰ কথা বুজাব নালাগে মই নোৱাৰো বুলি কৈছো গতিকে নোৱাৰো আৰু মোকতো তই খবৰ এটা দিব লাগিছিল মই এনেই আহিলো বুলিহে হয় নেকি আচ্ছা তোৰ মূৰত অলপ চুলি বেছি হৈছে নেকি বাৰু হয় নেকি কিয় না অলপ চিঙি দিও ঘৈণীয়েজনী গোটাই ল মই কি সদায় কৰি থাকিম নেকি ইনকামেৰে মিলাই মিলি চলি থাকিব পাৰিলোহেঁতেন নাই নহয় সেইখন ভাগ্য ভগৱানে দিয়েই পঠিওৱা নাই এই মানুহকেইটাই বা বাহিৰত কি কৰিছে ঐ তই চাহ বনা দেই মই কৈ আছো ভাগ্য ভাল ইহঁতৰ জহত কোনোমতে মুড়িকেইটা আহি আছে পইচাকেইটা বাচি আছে
ইপিনৰ পৰা পঁচিশ বাছিল, ইপিনৰ পৰা পঁচিশ বাছিল। বহিছা? বহক বহক, এওঁ কৈছিলে আপুনি আহিব বুলি। চোৱাচোন, পৰ্দাখনৰ সিফালেহে থাকো, তথাপি আমি কিমান আঁতৰত থাকো। চাহ খাব। সুরক্ষা এটা নতুন হ্যান্ডওয়াশের সাথে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে ইন্ডিকা ইজি হেয়ার কালার হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরপিআর। দাদা কি চাইছে? নাই এনে, এ বজারলৈ গৈছে বুঝিছা। মই বোলো তুমি এই যোৱা, মই আনিলে আকৌ তেওঁ ইটোহে বেয়া সিটোহে বেয়া। ৰবাচোন, মই আকৌ তুমি ওলাই যোৱা বুলিহে ভাবিছিলো। তাকেহে, ওলাই যাব লাগিছিল, বস্তু কেইটামানো আনিবলগীয়া আছিল, কিন্তু কেনেকে যাওঁ তাকেই চিন্তা কৰিছো। অ, চিন্তা কৰিবলগীয়া কি আছে, যোৱা আকৌ। নহয় মানে এওঁক অকলে এৰি থৈ যাবলৈ অলপ বেয়া লাগি আছে। আৰে কিয় চিন্তা কৰিছা, মই আছো নহয়। মানে আচল কথাটো হ'ল এওঁৰ ভয়টো অলপ বেছি। কিয় ভয় কৰিব লাগে, তুমি নিশ্চিন্ত মনে যোৱা, মই তোমাৰ এওঁক ৰখিম। ঠিক আছে, আপুনি তেওঁৰ লগত অলপ সময় বহি দিব। বহি বহিম, কিয় নবহিম, তুমি চিন্তা নকৰিবা। তুমি মানে অলপ খৰধৰকে আহিবা। মানে আমাৰ এওঁক মই ৰখিব লাগিব নহয়। মোৰ বৰ এটা ডাঙৰ চিন্তা দূৰ হ'ল বুজিছে, মই তেওঁক কৈ থৈ আহোঁ, নহ'লে আকৌ তেওঁ মিছাতে চিন্তা কৰি থাকিব নহয়। আপুনি যে তেওঁৰ লগত থাকিব সেইটোও কৈ আহোঁ। হেৰা, জমিব আজি জৱান হোমে। নাই, এনেকে দেখোন মই ভিখাৰী হৈ যাব লাগিব। এ, কিবা এটা হেস্তনেস্ত কৰিব লাগিব। মই ইস্পাৰো নোহোৱা হ'লো, উস্পাৰো নোহোৱা হ'লো। ভাগ্য ভাল, ইহঁতৰ জহত কোনো মতে মুৰিকেইটা আহি আছে, পইচাকেইটা বাচি আছে। ইপিনৰ পৰা পঁচিছ বাছিল, ইপিনৰ পৰা পঁচিছ বাছিল। ঠিক আছে। হিচাপ কৰিছে? এ নাই নাই, এই কিবা এটা খাবলৈ চেষ্টা কৰি আছো, পাৰা নাই। খাবলৈ নোৱাৰা হ'লে নেকি? পানী অকণো চাগে ডিঙিয়ে নোযোৱা হৈছে ন? ধেই, পানী খাবলৈ চেষ্টা কৰা নাই নহয়, এই মুখৰ ভিতৰত মাংস অকণ লাগি আছে, এই তাকে খাবলৈ চেষ্টা কৰি আছো। হয়নে? ঐ, তই কিবা আনিছ নেকি? আনিছ যদি দুইটা একেলগে নানিবি, এটা এটাকে আনিবি। হ'ব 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 হ'ব, হেৰি নহয় খুৰা, মই জানো আপোনাৰ ভতিজা নহয়। হয়, খুৰা বুলি মাতিছ যেতিয়া তই মোৰ ভতিজাই হবি। তেতিয়াহ'লে আপোনাৰ বিশাল সম্পত্তিৰ মোক অকণমান ভাগ দিব লাগিব, কিন্তু অকণমান দিলেই হ'ব। দিম, কিন্তু মৰিলেহে দিম, জীয়াই থাকোঁতে মই কিন্তু তোক এটকাও নিদিওঁ, এইটো কথা মই অনন্তকো কৈ দিছোঁ। আপুনি মৰিলে কোনে দিব, চবেইচোন টনা জোৰা কৰিব, এই তেজ মঙহৰ একো নোহোৱা মানুহ তোকনো কোনে দিব। অ' খুৰা, এটা কাম কৰকহে, আপুনি মোক টকা কেইটামান ধাৰলৈ দিয়ক, মই আপোনাক পিছত ঘূৰাই দিম। ধাৰ? নাই নাই, এই ধাৰ দিয়া নিয়ম মোৰ নাই, পাৰিলে মই তোক এনেই দিম দে। তেনেহ'লে এনেই দি দিয়ক, বৰ উপকাৰ কৰা হ'ব আৰু দেই। ঐ, বেয়া নাপাবি, মোৰ তাত খুচুৰাও নাই। চব 2000 টকীয়া নেকি? মোদী ডাঙৰীয়া বৰ দিগদাৰ কৰিলে আৰু। এটকীয়া? এই 25 পইচা 50 পইচা থকা হ'লেতো চিন্তাই নকৰিলোহেঁতেন। চেহ, মোৰ দাঁতৰ ভিতৰৰ মাংসকণ ওলাই নাহিল নহয়, ওলাই অহা হ'লেও চোবাই চোবাই থাকিলোহেঁতেন, আৰু এই চিৰাৰ পইচাকেইটাও বাচিলেহেঁতেন। বহিছা? বহক বহক, এওঁ কৈছিলে আপুনি আহিব বুলি। চোৱাচোন, পৰ্দাখনৰ সিফালেহে থাকো, তথাপি আমি কিমান আঁতৰত থাকো। চাহ খাব। এ নালাগে, চাহ খাই মিছাতে সময় নষ্ট নকৰো নেকি? তেনেহলে কি খাব? নালাগে বুইছা, আচলতে তোমাৰ নিচিনা মানুহ এজনী সমুখত বহি থাকিলে চাহ তাহ খাবলৈ একো মনেই নাযায়। আপুনি যে কথাবোৰ একেবাৰে আমাৰ এওঁ নিচিনাকৈ কৈছে। হেৰা, দেহাটোতহে বয়সৰ চাপ পৰিছে, মনটোত কিন্তু এতিয়াও বয়সৰ চাপ পৰিব দিয়া নাই দেই। আপুনি কিন্তু এতিয়াও ৰোমান্টিক হৈ আছে দেই।
সঁচা? সেয়া বহুত দিনৰ মূৰত মোক বুজি পোৱা মানুহ এজনী লগ পালো দেই। আমাৰ এওঁ বা আকৌ কেতিয়া আহে? কিয়, মোৰ লগত থাকি বেয়া পাইছা নেকি? নাই নাই, মানে এওঁ আহিলে মোৰ কাৰণে কিবা এটা অনাৰ কথা আছিল। এ তুমি মোক কবা, মই আনি দিম নহয়। আচলতে কি জানা, তোমাৰ যদি কিবা অসুবিধা হয় তুমি মোক কবা, মই আনি দিম। তুমি মোক নিজৰ বুলি ভাবিবা, একেবাৰে নিজৰ। তোমাৰ কাৰণে মই জানা। আপোনালোকৰ ঘৰত কোনোবা আহিছে নেকি? মই আহিছো দেই। মানুহজন কিন্তু খুব ৰোমেণ্টিক। আচলতে মোক দেখিলে সকলোবোৰ মানুহ ৰোমেণ্টিকে হৈ যায়। ইউ মিন টু সে আই লাইক এ নাও আপোনাৰ সুৰ মানে আপোনাৰ ব্যক্তিৰ পৰাই সুৰ হৈছে। হেৰি চাওঁ, মোক মাতছি? হয় হয়, আপোনাকে কৈছো। এই কিবা ঘটনা চটনা ঘটিছে নেকি? কিহৰ ঘটনা বাৰু? নহয়, ঘটনা নহলেতো পুলিচ এনেই ইয়ালে নাহে। ইউ আৰ দা ৰং, মই ইয়াত ভাড়া থাকো। অ', পুলিচ ভাড়া ঘৰটো থাকে? মা কসম, আপুনি কি কথা কবা আছে? হেৰি, পুলিচে কি ভাড়া ঘৰত নাথি গাছৰ তলত থাকিব? এ সাধাৰণতে দেখা নহয় যে, বেয়া নাপাব। আপোনাক লগ পাই বৰ ভাল লাগিল, মোৰ ভয় এটাও কমিল। ভয়? কিহৰ ভয়? হেৰি, এই কলিতা পুলিচক কওক, কলিতা পুলিচে সব ঠাণ্ডা কৰি দিব। নহয় নহয়, ঠাণ্ডা কৰিব নালাগে। মানে মোৰ বেগ এটা আছে, মই কেতিয়াবা বাহিৰলৈ গ'লে এই বেগটো ৰখিব লাগে। বেগ ৰখিব লাগে? ক'ত ৰখিম? মোৰ ৰুমত, বুঝিছে? সকলোৰে চকু মোৰ বেগটোত। এই আপুনি যদি মোৰ বেগটো ৰখি দিয়ে মই বৰ কৃতাৰ্থ হ'ম, বুঝিছে? মোৰ কেইবাটাও পইচা হেৰাইছে, বুজিছেনে? আচ্ছা, ইউ মিন টু সে আই লাইক এ নাও আপোনাৰ সুৰ মানে আপোনাৰ বেগটোৰ পৰাই সুৰ হৈছে? হয়, দুবাৰ, এবাৰ 50 পইচা আৰু এবাৰ 1 টকা। এই আপুনি যদি মোৰ বেগটো ৰখি দিয়ে আপোনাক মই কিবা এটা দিম। মই জানো পুলিচে একো নোহোৱাকৈ কাম নকৰে, মই পুৰা 1 টকা দিম। মা কসম, আপুনি ৰাতিপুৱাই পুৱাই মানুহ কামৰাব নাপলাক নহয়, মোকহে পাইছি। হেৰি, মোক আপুনি কি বুলি ভাবিছে? মোক আপুনি 1 টকাৰ লগত তুলনা কৰিব আছে এই কলিতা পুলিচক? হোৱাট ডু মিন বাই ৰাইট নাও? হোৱাট ডু ফট? ইউ আৰ দা ৰাইট নাও ইউ এম দা এৰেস হু হাজ ফিক পি লাও ই শুড চল দা রাইট তোর মাক ফাগুন চট পান্ডু মালিকা আদাবরি বাস্তান। ওকে ওকে, দ্যাটস অল রাইট, ভান্ডি পিছল বান্দে তাই। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপার বেস মল 33 কেশকালা, ইহি হে সহি। এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা, ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোট, আইডিয়া 4G, প্রেগা ক্যাম্প, প্রেগনেন্সি ডিটেকশন কিট, অব খুশখবরি ঘর বেঠে, ইন্ডিকা ইজি হেয়ার কালার, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর।